কাইলৈ সৰস্বতী পূজা বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী সৰস্বতী পূজাৰ এতিয়া প্ৰতিমাত শেষ পৰক দিয়াত ব্যস্ত কাৰিকৰসকল বিগত 40 বছৰ ধৰি এহাল দম্পতীয়ে সৰস্বতী দেৱীৰ প্ৰতিমা নিৰ্মাণ কৰি আহিছে বিভিন্ন মৃন্ময় মূৰ্তি নিৰ্মাণ কৰি আহিছে উদালগুৰিৰ কলাইগাঁৱৰ বিধান দেৱনাথ নামৰ এগৰাকী মৃৎশিল্পীয়ে সৰস্বতীৰ প্ৰতিমাত এতিয়া শেষ পৰক দিয়াত ব্যস্ত হৈ আছে শিল্পীগৰাকী জিলাখনৰ বিভিন্ন প্ৰান্তৰ শিক্ষাৰ্থীসকলে তেওঁৰ শিল্পালয়ত মূৰ্তি ক্ৰয় কৰিবলৈ ভিৰ কৰে আগবঢ়াম উদালগুৰিৰ পৰা আমাৰ সংবাদদাতা ৰিপুঞ্জয় নাথৰ ৰিপৰ্ট বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী সৰস্বতী পূজা অহাকাইলৈ আৰু তাক লৈ ব্যস্ত হৈছে মৃৎশিল্পীসকল এই দৃশ্য হৈছে কলাইগাঁৱৰ বিধান দেৱনাথৰ যি শিল্পালয় আছে ৰূপদান শিল্পালয় আৰু এই ৰূপদান শিল্পালয়ৰ দৃশ্য এটা কথা ক'ব লাগিব যে অহাকালিৰ দিনটোতেই সকলো স্কুলৰ পৰা আৰম্ভ কৰি যি গাঁৱৰ সংঘৰ পৰা আৰম্ভ কৰি সকলোৱে সৰস্বতী পূজা উদযাপন কৰা হ'ব কেনেকুৱা এইবাৰ মূৰ্তি কিমান মূৰ্তি নিৰ্মাণ কৰিছে এইবাৰ 50টা মানে দেওমৰণৈ বনাইছোঁ আকৌ আমাৰ এই কলাইগাঁৱত বনাইছোঁ এইবাৰ অলপ লকডাউনৰ কাৰণে অলপ মানুহ অলপ হেৰি হৈছে অলপ জুৰুলা হৈ গ'ল কমজুৰি যাৰ কাৰণে অলপ পইচা পাতিৰ অলপ হাহাকাৰ পূজাৰ আগত যেনেকুৱা যে এটা আনন্দ ফূৰ্তি আছিল সেইটো নোহোৱা হৈ গৈছে মানে পূজা হ'ব স্কুলে স্কুলে আগত যেনেকুৱা আপোনাৰ সংঘ ক্লাব এইবিলাকে পাতিছিল ডাঙৰকৈ এতিয়া মানে আজি 2-3 বছৰৰ পৰা কি হ'ল এইবিলাক অলপ কমজুৰি হৈ গ'ল পাতে পূজা থুলমূলকৈ এই মূৰ্তিবিলাক এবাৰ কিমান দামৰ পৰা কিমান দামলৈ ধৰক 8000ৰ পৰা আপোনাৰ মোটামুটি ধৰক 500লৈকে আছে হয় 8000ৰ পৰা 500লৈকে আছে পত্নী আছে পত্নীয়েও বছৰ বছৰ ধৰি সহযোগ কৰি আহিছে কেনেকুৱা আপুনি যি দুজনে স্বামীস্ত্ৰীয়ে এইদৰে মূৰ্তি নিৰ্মাণ কৰি আহিছে বছৰ বছৰ কেনেকুৱা লাগে ভালেই লাগে আকৌ এইটোও কৰ্ম আমাৰ আৰু বেলেগ কিবা কৰ্মই নাই এইবিলাক বনাই থাকোঁ বছৰটো এইবিলাক আমি কৰি থাকোঁ সদায় এইটো কৰিয়ে থাকোঁ দুৰ্গা পূজা যেতিয়া তেতিয়া দুৰ্গা প্ৰতিমা বনাওঁ বিশ্বকৰ্মা বনাওঁ চবেই বনাওঁ এইগিলাই কাম আৰু বেলেগ এইবাৰ আপুনি কিমান বছৰ ধৰি এই কাম কৰি আহিছে আমি 30 বছৰ হ'ল 30 বছৰ ধৰি বনাই আছোঁ আমি হয় হয় এই মালিকৰ পৰাই শিকা মালিকে আগৰ পৰাই কৰি আছে তাৰপিছত আমি বিয়া হোৱাৰ পিছৰ পৰা এইটোৱে লাগি আছোঁ আৰু সেইগিলাই কৰি চলি আছোঁ হয় বহু বিতৰ্কৰ অন্তত আজি মুক্তি লাভ কৰিলে শ্বাহৰুখ খান অভিনীত ছবি পাঠান আজি দেশজুৰি ছবিগৃহত মুক্তি লাভ কৰিলে পাঠান মুক্তিৰ পূৰ্বে অভিলেখ ৰচিছে পাঠানে মুক্তিৰ পূৰ্বেই অভিলেখসংখ্যক টিকট বিক্ৰী বহুদিন ধৰি পাঠান ছবিক লৈ চলি আহিছিল বিতৰ্ক বহুদিন ধৰি পাঠানক লৈ প্ৰতিবাদ অব্যাহত আছিল বজৰং দলকে ধৰি কেইবাটাও সংগঠনে পাঠানৰ মুকলি বিৰুদ্ধাচৰণ কৰি পাঠান প্ৰদৰ্শনৰ নিষিদ্ধ ঘোষণা কৰিবলৈ দাবী উত্থাপন কৰি আহিছে আৰু এনে বিতৰ্ক প্ৰতিবাদৰ অন্তত বাদ বিবাদৰ অন্তত অৱশেষত ছবিগৃহত আজিৰে পৰা মুক্তি লাভ কৰিলে পাঠান শ্বাহৰুখ খান দীপিকা পাডুকন অভিনীত বিগ বাজেটৰ ছবি পাঠান আজি প্ৰায় দেশৰ 5000 ছবিগৃহত একেলগে মুক্তি লাভ কৰিছে কেৱল ভাৰততে নহয় ভাৰতৰ লগতে আন প্ৰায় 100খন দেশত পাঠানে আজি মুক্তি লাভ কৰিছে 250 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে পাঠান এয়া হৈছে 4 বছৰৰ অন্তত শ্বাহৰুখ খানৰ আন এখন ছবি 4 বছৰৰ বিৰতিৰ অন্তত পুনৰ ৰূপালী পৰ্দাত ভুমুকি মাৰিছে শ্বাহৰুখ খানে কিং খানৰ এই ছবিখন বিতৰ্কৰ আৱৰ্তত সোমাই পৰিছিল এটা গানক কেন্দ্ৰ কৰি য'ত দীপিকা পাডুকনে পৰিধান কৰিছিল গেৰুৱা বৰণৰ এটা বিকিনি যাক লৈ তুমুল বিতৰ্কৰ সৃষ্টি হ'ল সমগ্ৰ দেশজুৰি আৰু এনে বিতৰ্কৰ মাজতে আজি শুভ মুক্তি লাভ কৰিছে পাঠানে কেৱল বিতৰ্কই নহয় ৰাজনীতিৰ মেৰপেচতো সোমাই পৰে পাঠান ইতিমধ্যে মুক্তিৰ পূৰ্বেই এক প্ৰকাৰ অভিলেখ ৰচনা কৰিছে বৃহৎ সংখ্যক টিকট বুকিঙেৰে অভিলেখ ৰচনা কৰিছে পাঠানে শ্বাহৰুখ খান আৰু দীপিকা পাডুকনৰ ছবি পাঠানে ছবিগৃহত মুক্তি লাভ কৰিছে আৰু আজি বক্স অফিচত 45ৰ পৰা 50 কোটি টকা সংগ্ৰহ কৰিব বুলি এতিয়া সৰ্বত্ৰে চলিছে চৰ্চা ছবিখনে 5 দিনত অৰ্থাৎ দেওবাৰলৈকে 175ৰ পৰা 200 কোটি টকা সংগ্ৰহ কৰিব বুলি আশা কৰিছে যদি দেওবাৰলৈকে 200 কোটি টকা উপাৰ্জন কৰে তেন্তে পাঠান হ'ব বলিউডৰ এখন অতি সফল ছবি এই মুহূৰ্তলৈকে টিকট বুকিঙেৰে বাহুবলীৰ পিছতে স্থান লাভ কৰিছে পাঠানে বহু বিতৰ্কৰ মাজতে
পাঠানে টিকট বুকিঙেৰে অভিলেখ ৰচনা কৰিবলৈ সক্ষম হৈছে আৰু এয়া হৈছে লকডাউনৰ পিছত সৰ্ববৃহৎ টিকট বুকিং হোৱা ছবি পাঠান আৰু 4 বছৰৰ মূৰত ৰূপালী পৰ্দাত পুনৰ ভুমুকি মাৰিছে শ্বাহৰুখ খান কিং খানে আৰু কিং খানৰ ফেনসকলে পাঠানক লৈ যথেষ্ট উৎসুকতাৰে বাট চাইছিল কিন্তু তাৰ মাজতে যে বিতৰ্কৰ সূচনা হ'ল এই বিতৰ্কসমূহৰ উত্তৰ দি আহিছে শ্বাহৰুখ খানে ছ'চিয়েল মিডিয়া যোগে তেওঁৰ ফেনসকলক উদ্দেশ্যি শ্বাহৰুখ খানে অভিনন্দন জ্ঞাপন কৰিছে ধন্যবাদ জ্ঞাপন কৰিছে আৰু এনে বিতৰ্কৰ মাজতে আজি দেশজুৰি 5,000 ছবিগৃহত মুক্তি লাভ কৰিছে বহু চৰ্চিত ছবি পাঠানে চাওয়াহক বিতর্কিত ছবি পাঠানক লৈ 10টা গুরুত্বপূর্ণ খবর দেশৰ 5,000ৰো অধিক ছবিগৃহত পাঠানৰ আজি মুক্তি আৰু প্ৰথম দিনাই 5,00,000ৰো অধিক টিকট বিক্ৰীৰ অভিলেখ ইতিমধ্যে ৰচনা কৰিছে পাঠানে 4 বছৰৰ পিছত শ্বাহৰুখ খানৰ এয়া ছবি পাঠান প্ৰথম সপ্তাহৰ বাবে 10,00,000ৰো অধিক টিকটৰ এডভান্স বুকিং ইতিমধ্যে সম্পন্ন হৈছে আৰু প্ৰথম দিনাই বক্স অফিচত 50 কোটিৰো অধিক উপাৰ্জনৰ সম্ভাৱনা আছে পুৱা 6 বজাৰ পৰা বিভিন্ন স্থানত পাঠানৰ প্ৰদৰ্শনী আৰম্ভ হৈছে প্ৰথম 5 দিনত 200 কোটি টকা উপাৰ্জনৰ সম্ভাৱনা আছে পাঠানৰ লকডাউনৰ পিছত সৰ্বাধিক টিকট বিক্ৰী হোৱা প্ৰথম ছবি হ'ল পাঠান বাহুবলীৰ পিছত দ্বিতীয় সৰ্বাধিক টিকট বিক্ৰী হোৱা ছবি হ'ল পাঠান আৰু পাঠান ছবিখনৰ বাজেট হৈছে 250 কোটি টকা অসমৰ এজন জনপ্ৰিয় অভিনেতাই এতিয়া দপদপাইছে বলিউডত আজি মুক্তি লাভ কৰা পাঠান ছবিখনত দেখিবলৈ পাব এজন অভিনেতাক নাম হৈছে দিগন্ত হাজৰিকা পূৰ্বতে বলিউডৰ ছবি মহেঞ্জোদাৰোত দুৰ্দান্ত অভিনয় কৰি সকলোৰে মন মুহিছিল দিগন্তই এইবাৰ দৰ্শকে পাঠান ছবিটো দেখিবলৈ পাব দিগন্ত হাজৰিকাক ইতিমধ্যে অভিনেতাজনে শ্বাহৰুখ দীপিকাৰ সৈতে ফটো শ্বেয়াৰ কৰিছে ইনষ্টাগ্ৰামত ঋত্বিক ৰোশনৰ সৈতে মহেঞ্জোদাৰোত অভিনয় কৰিছিল দিগন্ত হাজৰিকাই আৰু বহু চৰ্চিত ছবি বিগ বাজেটৰ ছবি পাঠানতো অভিনয় কৰিছে অসমৰ এগৰাকী অভিনেতা দিগন্ত হাজৰিকাই শ্বাহৰুখ খানৰ লগত দীপিকা পাডুকনৰ লগত উঠা ফটো ইতিমধ্যে ইনষ্টাগ্ৰামতো শ্বেয়াৰ কৰিছে দিগন্ত হাজৰিকাই আৰু ইফালে গুৱাহাটীতো পাঠানক লৈ দেখিবলৈ পোৱা হৈছে ব্যাপক উৎসাহ গুৱাহাটীৰ ছবিগৃহত পুৱাৰে পৰা লানি লাগিছে দৰ্শকৰ বেলতলাৰ মেট্ৰিক চিনেমা হলত পাঠান উপভোগ কৰিবলৈ পুৱাৰে পৰা ভিৰ কৰিছে দৰ্শকে আনহাতে চিটি চেণ্টাৰ চেণ্ট্ৰেল মল পি ভি আৰ অনুৰাধা ছবিগৃহতো ছবিখনৰ প্ৰদৰ্শনীৰ ব্যৱস্থা কৰা হৈছে ডিব্ৰুগড়ৰ গেলেৰিয়া ছবিগৃহতো শ্বাহৰুখ অনুৰাগীৰ উৎসাহ পৰিলক্ষিত হৈছে ছবিখনক লৈ সতীৰ্থ সাংবাদিক উৎপল হালৈ সৈতে আমি পোনপটীয়া সম্প্ৰচাৰত এই মুহূৰ্তত সংযুক্ত হৈছো উৎপল আপুনি কোনটো চিনেমা গৃহত এই মুহূৰ্তত উপস্থিত আছে পুৱাৰে পৰা প্ৰদৰ্শনী তথা দৰ্শনী আৰম্ভ হৈছে পাঠানৰ বহু বিতৰ্কিত বহু চৰ্চিত ছবি পাঠানৰ প্ৰদৰ্শনীক লৈ শ্বাহৰুখ খানৰ অনুৰাগী সকলো উৎফুল্লিত হৈ আছে এইখিনি মুহূৰ্তত কেনেকুৱা ধৰণৰ ভিৰ পৰিলক্ষিত হৈছে ছবিগৃহত হয় চাওক জয়ন্ত ইতিমধ্যে আপুনি উল্লেখ কৰিছে পাঠানৰ এতিয়া জ্বৰে আক্ৰান্ত হৈছে অসমবাসী সমগ্ৰ ভাৰতবাসীৰ লগতে আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ মহানগৰীৰ বেলতলাস্থিত মেট্ৰিক চিনেমা হলত আৰু ইয়াতে 2টা দৰ্শনী আৰম্ভ হৈছে 8:45 এটা দৰ্শনী আৰু 9:45 এটা দৰ্শনী আৰু 2-3 মিনিট পিছতে দ্বিতীয় দৰ্শনী আৰম্ভ হ'ব এজনগৰাকী দৰ্শক আছে যিয়ে পাঠান চাবলৈ আহিছে তেখেতৰ পৰা জানিবলৈ আছোঁ বাইদেউ কি ক'ব প্ৰথম দৰ্শনীতেই আমি টিকেটটো পাই গ'লোঁ সেইটো আৰু শ্বাহৰুখ খান বুলি ক'লে আচলতে আমি শৈশৱৰে পৰা মই যেতিয়া ক্লাছ 5-6 আছিলোঁ ফৌজি বা চাৰ্কাছৰ পৰা শ্বাহৰুখ খানৰ অনুৰাগী গতিকে প্ৰায় প্ৰতিখন চিনেমাই চাওঁ বহুতখিনি হলত চোৱা নাই বাৰু OTT এনেকুৱা প্লেটফৰ্মতো চাইছোঁ কিন্তু পাঠানৰ বহুদিনৰ মূৰত আহিছে আৰু শ্বাহৰুখ খান বুলি ক'লে তেণ্ডুলকাৰ যেনেকৈ শ্বাহৰুখ খানো তেনেকৈ গতিকে সেইকাৰণে চাবলৈ আহিছোঁ ভাল হ'ব বুলি ভাবিছোঁ সকলো মানে মানে কি আৰু আমি দৰ্শকক যদি আকৃষ্ট কৰিব পাৰে এজন অভিনেতা বা অভিনেত্ৰী বা পৰিচালকে গতিকে সেইটো চাই দৰ্শক আহে আমিও তেনেকৈ আহিছোঁ নিশ্চয় বিতৰ্ক হৈছে আৰু বিতৰ্কিত কাৰণে চাগৈ বহুতে চাবলৈও আহিব বা নাহিব কিন্তু বিতৰ্কখিনিক আমি দেখিছোঁ যে চেঞ্চৰ বৰ্ডে কেইবাটাও চিন কাটি দিছে আৰু আমি ভাবোঁ যে এই দিশটোৰ প্ৰতিও আচলতে চলচ্চিত্ৰ নিৰ্মাতা বা অভিনেতা অভিনেত্ৰীসকলে মানে মনত ৰাখিব লাগে কাৰণ দৰ্শকসকলক লৈহে তেওঁলোকৰ যাত্ৰাটো
বিচাৰটো আগবাঢ়ে যিহেতু গতিকে যিটো দিশত হৈছে বিতৰ্ক এইখিনি নিশ্চয় আগলৈ তেওঁলোকে মানে লক্ষ্য ৰাখি পেলাই কামত আগবাঢ়িব আৰু সেই বিতৰ্কখিনি হয়তো পৰিহাৰ কৰিও এখন এটা সুন্দৰ কলাৰ সৃষ্টি হ'ব পাৰে বুলি আমি ভাবোঁ এয়া আছিলে এগৰাকী দৰ্শকৰ মন্তব্য ইতিমধ্যে উল্লেখ কৰিছে যে তেখেতে বিতৰ্কলৈকে যাব আৰু সমান্তৰালভাৱে বাহিৰত এতিয়াও কিন্তু যিসকল দৰ্শকে সোমাইছে তেখেতসকলক প্ৰৱেশ দ্বাৰত তেখেতসকলক চেকিং কৰা হৈছে আৰু 9:45 আৰম্ভ হ'ব দ্বিতীয় তুচ্ছ আৰু প্ৰথম দৰ্শনে 8:45 আৰম্ভ হৈছে কেনেকুৱা লাগিব ফালি দিব চেনেমা ফালি দিব বুলি উল্লেখ কৰিছে এক প্ৰকাৰ পাঠানক লৈ যি জ্বৰত আক্ৰান্ত হৈছে সমগ্ৰ অসমবাসী সমান্তৰালভাৱে মুখ্যমন্ত্ৰীগৰাকীয়েও কিন্তু পাঠানৰ জ্বৰত পৰাৰ নিচিনাই ঘটনা সংঘটিত হৈছিলে যিহেতু উল্লেখ কৰিছিলে যে তেখেতে সংগঠনে দাবী উত্থাপন কৰিছে গোচৰ ৰুজু কৰিছে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় এই ক্ষেত্ৰত আৰক্ষীও সষ্টম হৈ আছে আৰক্ষী সঞ্চালক প্ৰধান গৰাকীয়েও ইতিমধ্যে কৈছে যে নিৰাপত্তা কটকটীয়া কৰা হ'ব কাকো উৎপাত কৰিবলৈ দিয়া নহ'ব গতিকে তেনেক্ষেত্ৰত দৰ্শকসকলৰ মাজত কিবা ভয় শংকা আছে নেকি যদিওবা তেওঁলোকে প্ৰথম দৰ্শনীয়ে আজি চাবলৈ আহিছে পুৱাৰ ভাগতে হয় চাওক জয়ন্ত এই ক্ষেত্ৰত আমি মই দুটা কথা উল্লেখ কৰি ল'বলৈ বিচাৰিছোঁ 8:45 প্ৰথম দৰ্শনী হৈছিলে আৰু প্ৰথম দৰ্শনী হয় যেতিয়া আৰম্ভ হৈছিলে সেই সময়ত এ চি পি ইয়াতে উপস্থিত আছিলে অ চি গৰাকী আছিলে ডি চি পি গৰাকী আছিলে এছ ডি চি উপস্থিত আছিলে এক প্ৰকাৰ প্ৰশাসনৰ পৰা তেখেতসকলে সম্পূৰ্ণ নিয়ন্ত্ৰণত ৰাখিছে যে কোনো অপ্ৰীতিকৰ পৰিস্থিতি হ'বলৈ নিদিয়ে আৰু সমান্তৰালভাৱে তলত যিখন মুখ্য দুৱাৰ আছিলে হয়তো টেলিভিশ্যনৰ আন এটা স্ক্ৰীণত সেই দৃশ্য দেখিবলৈ সম্ভৱ হৈছে তলৰ যি দৃশ্য আছিলে যিহেতু আমি এই মুহূৰ্তত ওপৰ মহলত আছোঁ তলত কিন্তু যিসকল লোকে প্ৰৱেশ কৰিছিলে তাতে প্ৰত্যেকৰে টিকট আছিলে চোৱা হৈছিলে কোনো বাহিৰা লোকক প্ৰৱেশ কৰিবলৈ দিয়া নাই আৰক্ষী প্ৰশাসনৰ লোক মোতায়ন কৰা হৈছে যাতে কোনো অপ্ৰীতিকৰ পৰিৱেশে বিৰাজ নকৰে যিহেতু পাঠানক লৈ বহু বিতৰ্কিত হৈছিলে সমান্তৰালভাৱে বহু সংগঠনে নিষিদ্ধ কৰিব বিচাৰিছিলে যে পাঠান নিষিদ্ধ হওক বা পাঠানৰ কোনো স্থানতে দৰ্শনী নহওক বুলি বা চিনেমা হলে হ'লে পোষ্টাৰ ফলা হৈছিলে সেই বিষয়ে এতিয়া যেতিয়া প্ৰথমতে মুখ্যমন্ত্ৰীগৰাকীয়ে সুৰক্ষা দিম বুলি কৈছিলে পৰৱৰ্তী পৰ্যায়ত পি সিং ডাঙৰীয়াও সেই কথা উল্লেখ কৰিছিলে যে সুৰক্ষা দিয়া হ'ব বিশেষ গোট বনোৱা হ'ব আৰু ইতিমধ্যে বৈশিষ্ট্য আৰক্ষী থানাতো কেইবাটাও গোট বনোৱা হৈছে আৰু কিছু কিছু লোক আহিছে তেখেতসকলৰ পৰা জানিবলৈ ডাইলগ মানে আমি এতিয়া সময় নাই আমাৰ চিনেমা এনেদৰে শ্বাহৰুখ খানৰ ফেন ওলাই আহিছে তেখেতসকলে কৈছে যে যিকোনো পৰিস্থিতি হ'লেও তেখেতসকলে চাবলৈ যাবই যিহেতু সময় সমাগত হৈছে আৰু 9:45 হৈছে সেয়েহে এতিয়া দ্বিতীয় দৰ্শনীৰ প্ৰৱেশদ্বাৰত প্ৰৱেশসকল কৰিছে আৰু প্ৰথম দৰ্শনীৰ প্ৰৱেশদ্বাৰসকলে 8:45 আৰম্ভ হৈছিলে আৰু কিছুমান পিছত সেইসকল লোক ওলাই আহিব আৰু তেতিয়া আমি তেখেতসকলৰ মন্তব্য লৈ আমি জনাবলৈ চেষ্টা কৰিম যে পাঠান ছবিখন চাই কেনেধৰণে পালে বা কি পালে উৎপল আপুনি কোৱাৰ দৰে শ্বাহৰুখ খানৰ অনুৰাগীসকলৰ মাজত এতিয়া পাঠানৰ জ্বৰ দেখিবলৈ পোৱা হৈছে ব্যতিক্ৰম নহয় গুৱাহাটীৰ ছবিগৃহতো পাঠানৰ জ্বৰৰ পৰিলক্ষিত হৈছে আৰু বিশেষকৈ শ্বাহৰুখ খানৰ অনুৰাগীসকলে হেঁপাহ পলুৱাই তেওঁলোকে শ্বাহৰুখ খান অভিনীত ছবি চাবলৈ অধীৰ আগ্ৰহেৰে বাট চাই আছে আৰু এনেকুৱা এটা পৰিৱেশ গুৱাহাটীৰ ছবিগৃহতো দেখিবলৈ পোৱা হৈছে শ্বাহৰুখ খানৰ যি ক্ৰেজ সেই ক্ৰেজ দৰ্শকসকলৰ মাজতো দেখিবলৈ পোৱা হৈছে ধন্যবাদ উৎপল এই মুহূৰ্তত আপোনাক লাইভ আৱাৰৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে লৈছো এটা চমু বাণিজ্যিক বিৰতি সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ বিহাৰত পাঠানৰ পোষ্টাৰ জ্বলাইছে দুৰ্বৃত্তই
মুক্তির পূর্বেই পাঠানের পোস্টার ফালি জ্বলাই দিছে দুর্বৃত্তই। বিহারের ভগলপুরত সংঘটিত হয়েছে এই ঘটনা। এটা সিনেমা হলের পোস্টার নমাই আনি ফালি ছিঁড়ি জ্বলাই দিলে দুর্বৃত্তই। পাঠানক লৈ হিংসার জুই জ্বলিছে বিহারত। পাঠানের পোস্টার ফালি ছিঁড়ি জ্বলাই দিছে কোনো দুর্বৃত্তই। নিশার ভাগত এই ঘটনা সংঘটিত হয়েছে। আজি দেশজুড়ি পাঠানে মুক্তি লাভ করেছে, কিন্তু মুক্তির পূর্বেই বিহারের ভগলপুরত নিশা এনেদরে দুর্বৃত্তই পাঠানের পোস্টার ফালি ছিঁড়ি জ্বলাই দিছে। বিহারের ভগলপুরত সংঘটিত হয়েছে এই ঘটনা। এটা সিনেমা হল, সিনেমা হলত আড়ি থা পোস্টার নমাই আনি ছিঁড়ি ফালি জ্বলাই দিছে দুর্বৃত্তই। আমি খবৰৰ ধাৰা অব্যাহত রাখিম পরবর্তী বুলেটিনত। সময় হয়েছে লাইভ আওয়ারের বিদায় লওয়ার। নমস্কার।